So hello everyone, অপেক্ষাৰ অন্ত পৰিল ফাইনালি BSc নাৰ্ছিং 2024 অফিচিয়েলি এনাউন্সমেন্ট কৰি দিলে এক্সাম ডেট, অনলাইন এপ্লাই ষ্টাৰ্টিং ডেট, এণ্ডিং ডেট, এডমিট কাৰ্ড ৰিলিজ ডেট, এক্সাম চেণ্টাৰ লিষ্ট গোটেইখিনি। সো আজিৰ ভিডিঅ'টোৰ জৰিয়তে ইনডেপথ কম যে কোন তাৰিখে তোমালোকৰ এক্সামিনেশ্যন আছে, কিমান দিনত আছে, কিমান টাইমত আছে, কিমান তোমালোকৰ সময় পাবা, চেণ্টাৰ ক'ত আছে, এডমিট কাৰ্ড কেতিয়া ওলাব, অনলাইন এপ্লাই কেতিয়া ষ্টাৰ্ট হ'ব, কেতিয়া হ'ব গোটেইখিনি। সো যদিও তোমালোকে ভিডিঅ'টো এতিয়ালৈ চাই আছা আৰু এই চেনেলটো এতিয়ালৈ ছাবস্ক্ৰাইব নাই কৰা, দেন অতি সোনকালে এই চেনেলটো ছাবস্ক্ৰাইব কৰি ৰখা, কাৰণ লাষ্ট ইয়াৰ এই চেনেলৰ ভিডিঅ' চাই অসমত বিভিন্ন ধৰণৰ কলেজত মেডিকেল কলেজত স্পেচিয়েলি ষ্টুডেণ্টবিলাক পঢ়ি আছে। চ' এই চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিবা আৰু বেল বাটনটো অলপ চেট কৰি ৰাখিবা যাতে আহিবলগীয়া প্ৰতিটো সৰু ডাঙৰ আপডেট তোমালোকে মিছ নকৰা বা আপডেটবোৰ টাইম টু টাইম পাই থাকা। চ' পোনপ্ৰথমতে ইয়াতে তোমালোকে ডেট অফ এণ্ট্ৰেন্স এক্সামিনেশ্যন চাই লোৱা। 2024 বৰ্ষৰ জুন মাহৰ 9 তাৰিখে তোমালোকৰ এণ্ট্ৰেন্স এক্সামিনেশ্যন হ'ব। এক্সাম চেণ্টাৰ গুৱাহাটী, ডিব্ৰুগড়, শিলচৰ, যোৰহাট, বৰপেটা, তেজপুৰ, ডিফু, লখিমপুৰ, কোকৰাঝাৰ এনেকুৱা টাইপত তোমালোকৰ অৰ্থাৎ নিয়াৰেষ্ট যিটো চেণ্টাৰ থাকিব সেই নিয়াৰেষ্ট চেণ্টাৰতে তোমালোকৰ পৰিব, চিন্তা কৰিব নালাগে। লাষ্ট 2-3 দিনৰ পৰা বহুত এনেকুৱা ষ্টুডেণ্ট আছে যিখিনি ষ্টুডেণ্টে আমাৰ ক্ৰেছ ক'ৰ্ছ লৈছে। আমাৰ ক্ৰেছ ক'ৰ্ছৰ এতিয়ালৈ 400+ ষ্টুডেণ্টে এই ক্ৰেছ ক'ৰ্ছবিলাকত এনৰোল কৰিছে। চ' তাৰে মাজত বিভিন্ন ষ্টুডেণ্টে সুধি আছে যে দাদা আমাৰ যিটো এক্সাম চেণ্টাৰ পৰিব, এক্সাম চেণ্টাৰটো মইতো শিৱসাগৰৰ হয়, মোক যদি গুৱাহাটীত দি দিয়ে তেনে মই এক্সাম দিবলৈতো মোৰ অসুবিধা হ'ব। তেনেকুৱা নহয়, ইয়াতে তোমালোকৰ যিটো নিয়াৰেষ্ট এক্সাম চেণ্টাৰ আছে সেই নিয়াৰেষ্ট এক্সাম চেণ্টাৰটো তোমালোকে ইয়াতে চিলেক্ট কৰিব পাৰিবা। নিয়াৰেষ্ট এক্সাম চেণ্টাৰটো চিলেক্ট কৰিবা আৰু তোমালোকৰ সেই নিয়াৰেষ্ট এক্সাম চেণ্টাৰতে পৰিব, চিন্তা কৰিব নালাগে। তাৰে পিছত আহিব যে অনলাইন এক্সামৰ ডেটটো বাৰু গম পালোঁ। এডমিট কাৰ্ড কেতিয়া ওলাব? এডমিট কাৰ্ড 2024 বৰ্ষৰ জুন মাহত 3 তাৰিখে অফিচিয়েল ৱেবছাইট SSUHS.in ৰিলিজ কৰিব। যেতিয়া ৰিলিজ কৰিব আমাৰ ফালৰ পৰা আমি আপডেট কৰি দিম, তোমালোকে এইবিলাক বিচাৰি ফুৰিব নালাগে। চ' এতিয়া কথাটো হ'ল যে আমিতো এক্সাম ডেটৰ কথা গম পালোঁ, এডমিট কাৰ্ড কেতিয়া ওলাব সেইটো বস্তু গম পালোঁ। নেক্সট অনলাইন এপ্লাই কেতিয়া ষ্টাৰ্ট হ'ব আৰু কেতিয়া হ'ব সেইখিনিও কৈ দিয়ক। চ' অনলাইন এপ্লাই ষ্টাৰ্টিং কেতিয়া, এণ্ডিং কেতিয়া সেইখিনি বস্তু কোৱাৰ আগতে তোমালোক সকলোৰে সুবিধাৰ্থে আমাৰ ফালৰ পৰা আমি ক্ৰেছ ক'ৰ্ছ চলাই আছোঁ বুলি তোমালোক সকলোৱে চাগে জানা। যিমানখিনি ষ্টুডেণ্টে নাজানা আকৌ এবাৰ কৈ দিওঁ, আমাৰ এই ক্ৰেছ ক'ৰ্ছৰ ভিতৰত তোমালোকে মাল্টিপল ফেচিলিটিছ পাবা। লাইক আমাৰ যিটো SSUHS মাষ্টাৰ গাইড ক্ৰেছ ক'ৰ্ছ আছে, এই ক্ৰেছ ক'ৰ্ছৰ ভিতৰত তোমালোকে লাইভ ক্লাছ, হোৱাটছএপ ছাপৰ্ট, এক্সাম ষ্ট্ৰেটেজি, ৰেকৰ্ডেড ক্লাছ, PDF নোটছ, উইকলি টেষ্ট, মক টেষ্ট, উইকলি ডাউট চলভিং ছেশ্যন থাকিব, প্ৰিভিয়াছ ইয়াৰ কুৱেশ্যন পেপাৰ ডিছকাশ্যন থাকিব, বিভিন্ন ধৰণৰ বস্তু থাকিব। যদিও তোমালোকে BSc নাৰ্ছিং কৰিব বিচাৰা আৰু এই ক্ৰেছ ক'ৰ্ছটো এতিয়ালৈ লোৱা নাই, অতি সোনকালে এই ক্ৰেছ ক'ৰ্ছ এতিয়াই এনৰোল কৰা। মই তোমালোকক এটা হাইলি প্ৰিফাৰ কৰোঁ, কাৰণ এই ক্ৰেছ ক'ৰ্ছটো লোৱাৰ পিছত মই এইটো বস্তু গেৰাণ্টি দিব পাৰিম যে আন এশজন ষ্টুডেণ্টতকৈ তোমালোকে 110% আগবাঢ়িব পাৰিবা। কাৰণ এই ক্ৰেছ ক'ৰ্ছটো যিমানখিনি মানুহে পঢ়াই আছে তেওঁলোকে নিজে ৱেল কোৱালিফাইড হয়। আৰু তোমালোকে ইয়াতে চাব পাৰা লাইভ ক্লাছত ফিজিক্সৰ আমাৰ অনলি লাইভ ক্লাছ ৰখা গৈছে, বাকী তোমালোকৰ বায়'লজি চাব পাৰা কেনেকুৱা ধৰণে ডিটেইলি বস্তুখিনি পঢ়োৱা গৈছে। ইয়াতে মই তোমালোকক এটা ৰেণ্ডমলি যদি মই এটা ফল্ডাৰ খুলি দেখুৱাওঁ বায়'টেকনলজি, ধৰি লোৱা তোমালোকৰ ইয়াতে চাব পাৰা চেল দি ইউনিট অফ লাইফ, এই ভিডিঅ'বিলাক তোমালোকৰ অকণমান কেনেকুৱা টাইপত বনোৱা গৈছে। চ' তোমালোকে এটা কাম কৰিব পাৰা, এই ক্ৰেছ ক'ৰ্ছটো যদি এতিয়ালৈ এনৰোলমেণ্ট কৰা নাই অতি সোনকালে এনৰোলমেণ্ট কৰি ল'বা। এই ক্ৰেছ ক'ৰ্ছটো এনৰোল কৰা ষ্টুডেণ্টখিনিক মই মোৰ ফালৰ পৰা এটা পাৰ্চনেল বেনিফিট দিম, যিটো হ'ল এট দ্য টাইম অফ এডমিশ্যন। মনত ৰাখিবা, এট দ্য টাইম অফ এডমিশ্যন তুমি যোনখন কলেজতে BSc নাৰ্ছিঙৰ আণ্ডাৰত থকা যি 5খন কলেজ আছে, এই 5খনৰ ভিতৰত যোনখনতে লাগিলে এডমিশ্যন নোপোৱা কিয়, এট দ্য টাইম অফ এডমিশ্যন তুমি যোনখন কলেজতে এডমিশ্যন পোৱা সেই কলেজখনত এডমিশ্যন দিয়াৰ দায়িত্ব আমাৰ। ফৰ এক্সাম্পল তুমি GMCত পালা, GMCত এডমিশ্যন কৰি তোমালোকৰ ক'ত কি কৰিব লাগিব, কি কৰিব নালাগিব গোটেইখিনি আমাৰ ফালৰ পৰা গাইডেঞ্চ প্ৰভাইড কৰা যাব, তাকো পাৰ্চনেলি। চ' যদিও তোমালোকে এতিয়ালৈ এনৰোলমেণ্ট কৰা নাই, লিংক ডিছক্ৰিপশ্যন বক্সত দিয়া থাকিব আৰু স্ক্ৰীণত চাই থকা কণ্টেক্ট নাম্বাৰটো তোমালোকে চিম্পলি টাইপ কৰিব পাৰা, হোৱাটছএপৰ জৰিয়তে টাইপ কৰিব পাৰা বা কল কৰিব পাৰা যে BSc নাৰ্ছিঙৰ ক্ৰেছ ক'ৰ্ছ ল'ব লাগিছিল। আমাৰ টিম মেম্বাৰবিলাক যথেষ্ট ভাল, সিহঁতে তোমালোকক অতি সোনকালে ৰিপ্লাই দি দিব। চ' এই ভিডিঅ'টো বহুত লং হৈ যাব, যদিও তোমালোকে ডিটেইল জানিব মন কৰা দেন স্ক্ৰীণত চাই থকা কণ্টেক্ট নাম্বাৰটোত যোগাযোগ কৰিলে আমাৰ টিম মেম্বাৰবিলাকে কৈ দিব। আৰু এই ক'ৰ্ছটো এতিয়ালৈ বহুখিনি ষ্টুডেণ্টে লৈছে, যিখিনি ষ্টুডেণ্টে আৰু এই ক'ৰ্ছটো লোৱা মই গেৰাণ্টি দিব পাৰিম তোমালোকে আন এশজন ষ্টুডেণ্টতকৈ বহুত আগবাঢ়িব পাৰিবা। চ' লিংক ইন দ্য ডিছক্ৰিপশ্যন বক্স এনৰোল না আৰু কণ্টেক্ট নম্বৰ স্ক্ৰীণত শ্ব' হৈছে, কণ্টেক্ট কৰা আৰু ক্ৰেছ ক'ৰ্ছ লোৱা, আগবাঢ়া, চিট লোৱা, বিন্দাছ পঢ়া, টেনশ্যন ল'ব নালাগে একো। নেক্সট আহিব অনলাইন এপ্লাই ষ্টাৰ্টিং ডেট এণ্ড এণ্ডিং ডেট। অনলাইন এপ্লাই 2024 বৰ্ষৰ মে' মাহৰ 9 তাৰিখৰ পৰা ষ্টাৰ্ট হ'ব আৰু মে' মাহৰে 24 তাৰিখে শেষ হ'ব। এই 15 দিনৰ ভিতৰত তোমালোকে অনলাইন এপ্লাই কৰিব লাগিব। অনলাইন এপ্লাইত তোমালোকৰ কেইটামান প্ৰচেছ থাকিব। অনলাইন এপ্লাইৰ ভিতৰত ফাৰ্ষ্ট প্ৰচেছটো আহিব তোমালোকৰ ৰেজিষ্ট্ৰেশ্যন কৰা, ছেকেণ্ড প্ৰচেছ আহিব ফৰ্ম ফিল আপ কৰা, থাৰ্ড প্ৰচেছ আহিব তোমালোকৰ পে'মেণ্ট কৰা। যদিও কোনোবা ষ্টুডেণ্টে ৰেজিষ্ট্ৰেশ্যন কৰা, ফৰ্ম ফিল আপ কৰা বাট পে'মেণ্ট নকৰা, দেন তেনেকুৱা ক্ষেত্ৰত তোমালোকে এক্সামত দিব নোৱাৰিবা বা এক্সামত এপিয়াৰ হ'ব নোৱাৰিবা, যদিও তোমালোকে এই এটা সৰু ভুল কৰা। বহুতে আৰু এটা ভুল কৰে, মই তোমালোকক জেনুইনলি কৈছোঁ, যদিও তোমালোকে যেতিয়া পে'মেণ্টটো কৰিবা সদায় এটা বস্তু মনত ৰাখিবা, পে'মেণ্ট সদায় বেংক অ'পেন টাইমত কৰিব লাগে। বেংক অ'পেন টাইম ডেট মিনছ কি, ৰাতিপুৱা 10 বজাৰ পৰা
12 মান বজাৰ ভিতৰত তোমালোকে এই পে'মেণ্টটো কৰিব ট্ৰাই কৰিব লাগে এপ্লিকেশ্যন ফৰ্মখন তুমি ৰাতি ফিল আপ কৰি থৈ দিয়া একো আপত্তি নাই তোমালোকে কেৱল বেংক ওপেন টাইমত পে'মেণ্টটো কৰিবা তেতিয়া তোমালোকৰ 2-3 ঘণ্টা 12 ঘণ্টাৰ ভিতৰত পে'মেণ্টটো এপ্ৰুভ হৈ যাব কিন্তু যদি তোমালোকে বেংক ক্লোজ টাইমত পে'মেণ্ট কৰা দেন তোমালোকৰ কেতিয়াবা পে'মেণ্টটো এপ্ৰুভো নহয় পেণ্ডিঙে শ্ব' কৰি থাকিব চ' সেইটো বস্তু ভুল নকৰিবা লাষ্ট ইয়াৰ বহুত ষ্টুডেণ্টে তেনেকুৱা ধৰণে ডাবল পে'মেণ্ট কৰিছে ডাবল তেওঁলোকে ফৰ্ম ফিল আপ কৰিছে এনেকুৱা ইস্যুবিলাক যাতে তোমালোকৰ লগত নহয় ডেটছ ৱাই মই তোমালোকক এইখিনি বস্তু কৈ দিলোঁ আই হোপ এই ভিডিঅ'টোৰ জৰিয়তে তোমালোকে বহুখিনি বস্তু গম পালা যদিহে এই ভিডিঅ'টো চাইছা নেক্সট এটা ডিটেইল ভিডিঅ' আহিব যে তোমালোকৰ অনলাইন এপ্লাই কেনেকৈ কৰিব পাৰা কেনেকৈ অনলাইন এপ্লাই তোমালোকৰ কোনটো প্ৰচেছ কৰিব লাগিব কোনটো প্ৰচেছ ক'ত কৰিব লাগিব কি ভুল কৰিব নালাগিব A to Z চ' যদিহে তোমালোকে এই ভিডিঅ'টো চাব বিচাৰা দেন তোমালোকে এটা কাম কৰিব পাৰা এই চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিবা বেল বাটনটো তলত চেট কৰি ৰাখিবা যদি এই ভিডিঅ'টো ভাল লাগিল তোমালোকে এই ইনফৰমেশ্যনটো পাই ভাল পালা দেন তোমালোকে এই ভিডিঅ'টো শ্বেয়াৰ কৰিব পাৰা নিজৰ বন্ধু বান্ধৱী ভাইটি ভণ্টিসকলৰ লগত যিখিনি ষ্টুডেণ্টে BSc নাৰ্ছিঙৰ এক্সামত প্ৰিপেয়াৰ হ'ব চ' আজিলৈ মানে জয় আই অসম